অবিশ্বাস্য শিহৰণকাৰী। খৎকাৰ কৰিবলৈ যা যোগাৰ কৰোঁতেই জি উঠিল মৃত মহিলা। বিশ্বনাথত চাঞ্চল্য। এগৰাকী মহিলাৰ মৃত্যু হোৱা বুলি খৎকাৰ কৰিবলৈ খৰি খেৰ যা যোগাৰ কৰাৰ সময়তে পুনৰ জি উঠা এক আজব ঘটনাই বিশ্বনাথত চাঞ্চল্যৰ সৃষ্টি কৰিছে। ঘটনাৰ স্থান বিশ্বনাথৰ গলিয়া। চাওক, শ্মশানত সাজু কৰা হৈছিল সীতা। খাঙি বনাই শ্মশানলৈ মৃতদেহ কঢ়িয়াবলৈ সাজু হৈছিল ৰাইজ। কিন্তু মুখত পানী দিওঁতেই হঠাৎ জি উঠিল মহিলাগৰাকী। খাঙিত ভাৰ কৰি নিয়াৰ সময়তে গাঁওখনৰ সচেতন লোকৰ সন্দেহ উপজে। পিছত চুমিৰ মুখত পানী দিয়াত জি থকাৰ কথা উন্মোচিত হয়। লগে লগে লাগিল হোৱা দোৱা। মিছেছ ঢুকাইছে বুলি মোক এজন লগৰীয়াই মোক ফোন কৰিলে, মোৰ লগৰ লগৰীয়াই ফোন কৰিলে। তেতিয়া মই ক'লোঁ ঠিক আছে, ঢুকাইছোঁ যদি মই আহিম। আহি পেলাই দেখিলোঁ মানুহ ইয়াতে পূৰা 150 মানুহ ভৰ্তি হৈ আছিলে। মানুহজনে মৰিছে নাই, ডক্টৰে ৰিপৰ্ট দিছে নাই তোমালোকক? তেতিয়া তেওঁ ক'লে ৰিপৰ্টটোতো মোক হেৰি টুমুকীত যাবৰ কাৰণে ৰিপৰ্টটো দিছে, মানে ৰেফাৰ টিকেট দিয়াৰ পিছত তুমি ৰেফাৰ কৰিছে, তুমি তেজপুৰ নিছা নাই নিয়া। তেওঁ চিভিলৰ পৰা কোনে পঠালে? তেওঁ কৈছে মই নিজে আনিলোঁ। তেতিয়া মই গৈ পেলাই নিজেই তেওঁক হাতত ধৰি চালোঁ। চাওঁতে তেওঁ হাত ভৰি অলটোতেল খেলিছে, পানী খুৱাইছোঁ, পানীও খাইছে। উল্লেখ্য যে কাণৰ বিষ, মূৰৰ বিষ আৰু জণ্ডিছত আক্ৰান্ত হোৱাত বিভেন ভূঞাৰ পত্নী চুমি ভূঞাক বিশ্বনাথৰ মহকুমা চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছিল। চুমিৰ অৱস্থা অৱনতি ঘটাত নিশা চিকিৎসকে উন্নত চিকিৎসাৰ বাবে তেজপুৰলৈ প্ৰেৰণ কৰে। কিন্তু হঠাৎ অচেতন হৈ পৰিছিল চুমি ভূঞা। মৃত্যু হোৱা বুলি ভাবি ঘৰলৈ উভতাই অনা হৈছিল চুমিক। ঘৰৰ বাহিৰতে থৈ সৎকাৰৰ পূৰ্বৰ নীতি নিয়ম কৰাৰ লগতে সৎকাৰৰ বাবে শ্মশানত চিতাও সাজিছিল। কিন্তু বিধিৰ কিলিখন সৎকাৰ কৰিবলৈ যা যোগাৰ কৰোঁতেই জি উঠিল মৃত বুলি ভবা মহিলাগৰাকী। সম্পূৰ্ণ যা যোগাৰ মানে খৰি কাঠ, এয়া খৰি কাঠ চব আছে, চাঙো ৰং আছে, চাঙটোতো মই পেলাই দিছোঁ, এয়া চব পেলাই দিছোঁ। অলটোতেল খৰি শ্মশানত দিয়া আছে, গাড়ী লৈ শ্মশান এতিয়া বহি আছে। কিন্তু আমাৰ এই ভনীজনী, ভগৱানে দয়া কৰক ভনীজনী ভাল হওক। লগে লগে চুমিক পুনৰ চিকিৎসালয়লৈ নিয়াৰ ব্যৱস্থা কৰা হয়। এই ঘটনাই এতিয়া চাঞ্চল্যৰ সৃষ্টি কৰিছে সমগ্ৰ বিশ্বনাথত। কেমেৰা পাৰ্চন শান্তনুৰ সৈতে বিশ্বনাথ চাৰিআলিৰ পৰা হেমন্ত শইকীয়া, নিউজ লাইভ।